হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি আপোনালোকক মই দেখুৱাম মাটিকাদুৰী শাকৰ টেঙা আঞ্জা। আৰু এইখিনি হৈছে মাটিকাদুৰী শাক। এয়া শাকটো ভালধৰণে চিনাকি কৰাই দিওঁ। ভাল ধৰণে এয়া এইটো হৈছে মাটিকাদুৰী শাক। আৰু ইয়াৰ কাষে কাষে এই গাঁঠিয়ে গাঁঠিয়ে ঠিক এইধৰণে বগা বগাকৈ ফুল ফুলে। এয়া দেখিছেনে, বগা বগাকৈ গাঁঠিয়ে গাঁঠিয়ে ফুল ফুলে। আৰু নাই বাৰু দেখাবলৈ, অ আছে। এয়া এইটো হৈছে শাকটো, এইটো মাটিকাদুৰী শাক। এয়া আৰু আনফালেদি মই মাছ ৰেডি কৰি লৈছোঁ। হালধি সানি মাছ ভাজি ল'ম। এনেকুৱা তলপিটি মাছ যেতিয়া তেলত দিয়া হয়, নজনাসকলৰ বাবে কৈছোঁ, প্ৰথমতে তেলত দিওঁতে এই ছাইডটো তেলত দিব নালাগে। সদায় এই ছাইডটো তেলত দিব লাগে, তেতিয়া মাছডোখৰ লাগি নধৰে। যিডোখৰ মাছৰ পেটৰ অংশ তালপেটি কয়, এয়া এই বাকলি থকা ছাইডটো ওপৰ ফালে দিব লাগে আৰু ভিতৰৰ ছাইডটো তলফালে দিব লাগে প্ৰথম যেতিয়া তেলত দিয়া হয়। শাকখিনি মই কটাৰীৰে নাকাটোঁ, আপোনালোকে কটাৰীৰে কাটিব পাৰে, কিন্তু মোৰ সুবিধা আছে সেইকাৰণে মই এই ধৰণে এই যিটো মেচিনটো, এইটো প্লাষ্টিকৰ হয়, হাত পকাব লাগে হাতেৰে। এইডাল ভাগিলে ভাগিলে প্লাষ্টিক এডাল লৈছিলে, ভাগিলে মই কাঠৰ লগাই লৈছোঁ। আৰু ইয়াতে সামান্য অকণমান সৰুকৈ কাটি ল'ব পাৰে, তেতিয়া ঘূৰাবলৈ সুবিধা হয়। কিন্তু এবাৰ ভালধৰণে দেখুৱাই দিছোঁ। এয়া এই ধৰণে ব্লেড আছে, এডাল যেতিয়া ঘূৰাই দিয়া হয় গোটেই শাকবিলাক ইয়াত ধুনীয়াকৈ কাট খাই যায়। মাছ ফ্ৰাই কৰাৰ পিছত যি তেল থাকিলে তাতে এয়া কেইটামান মিঠি গুটি দি দিছোঁ। মিঠি গুটিকেইটা যেতিয়া বাদামী কালাৰ হ'ব তেতিয়াই মই শাকখিনি ইয়াতে দি দিম। হৈ গ'ল। এতিয়া এয়া শাকৰ লগতে আলু কাটি থোৱা আছিলে, এয়া দি দিলোঁ। এতিয়া এইখিনি আন্দাজমতে নিমখ আৰু হালধি দি ঢাকোন মাৰি আলু সিজালৈকে সিজিবলৈ দিম। নিমখ আৰু হালধি দিলোঁ। এইখিনি যেতিয়া অলপমান আধা সিজা হ'ব তেতিয়া ইয়াতে এই কণ বিলাহী ধুই দিছোঁ, কণ বিলাহী দি দিয়া হ'ব। এয়া এইখিনি ঠিক আধা সিজা হৈছে, এতিয়া ইয়াতে কণ বিলাহীকেইটা দি দিছোঁ। আৰু যদি কণ বিলাহী নিদিয়ে তেতিয়াহ'লে আপোনালোকে থেকেৰা দিও খাব পাৰে, থেকেৰা দি বনালেও ভাল হয়। একচুৱেলি কণ বিলাহীটো গেষ্ট্ৰিকৰ কাৰণে উপকাৰী, বেছিকৈ কণ বিলাহী খালে গেছে আমনি কৰে। আকৌ ঢাকি দিম। বিলাহীখিনি সিজি গৈছে, এতিয়া বিলাহীখিনি অকণমান এইধৰণে ভাঙি দিওঁ। হৈ গ'ল। এতিয়া ইয়াতে উতলা পানী দি দিব।
মাটিকাদুৰি শাক সাধাৰণতে টেঙা দি ৰান্ধিলেহে খাবলৈ সোৱাদ হয়, কাৰণ এই শাকটো অকণমান তিতিকি, ঠিক ইমান বেছি নহয়, কোমলবিলাকত ইমান তিতিকি নাথাকে, কিন্তু এই শাকবিধ টেঙা দি ৰান্ধিলে বা বিলাহী দি ৰান্ধিলেহে আচল সোৱাদটো আহে, আৰু সবচে বেছি সোৱাদ হয় মাটিকাদুৰিৰ লগত সদায় কণ বিলাহী। এইখিনি পানী দিয়াৰ পিছত উতলি আছে, এতিয়া ইয়াতে মাছ দি দিছোঁ। মাছ দিয়াৰ পিছত আকৌ অলপ সময় উতলিব দিম। আঞ্জা উতলি আছে, তাতে মই অকণমান মান ধনিয়া কাটি পেলাই মান ধনিয়া দি দিছোঁ। আৰু অকণমান সময় উতলাৰ পিছতে মই গেছ অফ কৰিম। অকণমান সময় মই মান ধনিয়া দিয়াৰ পিছত ঢাকি দিছিলোঁ মান ধনিয়াৰ গোন্ধটো যায়গৈ বুলি। এয়া হৈ গ'ল, আঞ্জা খাব পৰা হৈ গ'ল। এয়া তেতিয়াহ'লে আজিলৈ আহোঁ, ধন্যবাদ।